মোৰ কবিতাৰ শিৰোনাম শব্দ সতীৰ্থ। সতীৰ্থ, অৱসন্ন দিনৰ গধূলিতে তুমি গোপনে পান কৰা মোৰ বুকুৰ কলিজা। মাজ ৰাতিও সপোন হৈ আমনি কৰা, প্ৰভাতত ঘূৰি ঘূৰা পৃথিৱী ঘূৰণীয়া। মাটি, পানী, বতাহ, জুই, আকাশ, ৰূপ, ৰস, গন্ধ, স্পৰ্শ আৰু শব্দত কবিতাৰ মায়াঘন লয়লা। জোনাক মাথো জোনা, অগ্নিটো নহয় দহন, জলতো নাযায় মগন, বতাহত নেহেৰাই চন্দ্ৰ অলংকাৰ। তুমিয়েই পূৰ্বাপৰ মানুহৰ মংগল ধ্বনি, প্ৰকৃতিৰ চিৰ সেউজ ভাল পোৱা। কবিতা, তুমিয়েই মোৰ ৰক্ষা কৱচ, নিৰৱধি নৈত জাপ দি সিপাৰলৈ গৈ বিচাৰি পোৱা বাসন্তী ফুলৰ প্ৰাপ্তি প্ৰাচুৰ্যৰ সঞ্জীৱনী সোধা। মোৰ তীব্ৰ বাসনাৰ সৌন্দৰ্যত স্পন্দন তুলি নজহা নপমা সপোনৰ সকলো সাধনাৰ প্ৰেৰণা মাথো, সকলো সাধনাৰ প্ৰেৰণা প্ৰজ্ঞাৰ জোনাক। নমস্কাৰ।